ছাবস্ক্ৰাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু কেতিয়াবা ভাবিছিলেনে যে আমাৰ পৃথিৱীত এনেকুৱা ধৰণৰ এটা দিন আহিব, মানুহে ঘৰত সোমাই থাকিব লাগিব, লকডাউনৰ নিচিনা পৰিস্থিতি হ'ব? আপোনালোকে বাৰু কেতিয়াবা ভাবিছিলেনে? কেতিয়াও চাগে ভবা নাই, কিন্তু নভবাকৈয়ে কিছুমান কাম হৈ যায়। লকডাউন ওৱান, লকডাউন টু দুয়োটা পৰ্যায় পাৰ হৈ গ'ল আৰু এতিয়া আহি আছে লকডাউন থ্ৰী। তো বন্ধুসকল, লকডাউন থ্ৰী কেতিয়াৰ পৰা হ'ব, লকডাউন থ্ৰী কিয় হ'ব বা লকডাউন থ্ৰী হ'বনে নহ'ব, সকলোবোৰৰ ওপৰতে মই আজি আপোনালোকক ক'ম। হিমন্ত বিশ্ব শৰ্মাদেৱে বা স্বাস্থ্য বিভাগে কি কথা কৈছে ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আৰম্ভণিতেই এইখিনিতে ইমান এটা ভাল ইনফৰ্মেশ্যন আনিছোঁ, তাৰ বাবে ভিডিঅ'টোত কিন্তু লাইক এটা নকৰাকৈ নাথাকিব আৰু লগতে কমেণ্ট কৰি জনাওক যে লকডাউন থ্ৰী আহিলে আপোনালোকে ভাল পাব নে বেয়া পাব। তো বন্ধু বান্ধৱীসকল, লকডাউন থ্ৰীৰ কথা যিমানবোৰ নেকি বিজ্ঞানী আছে, যিমানবোৰ নেকি শিক্ষা স্বাস্থ্য বিভাগ আছে, সকলোৱে কৈছে যে কৰোণাৰ তৃতীয় ৱেভটো ছেপ্টেম্বৰ আৰু অক্টোবৰৰ ভিতৰত অহাৰ কথা আছে। যিকোনো এটা ভাইৰাছ তিনিটা স্তৰত আহে, প্ৰথমটো স্তৰ, দ্বিতীয় স্তৰ আৰু তৃতীয় স্তৰ। কৰোণা ভাইৰাছটো দুটা স্তৰত গ'ল, প্ৰথম স্তৰটো গ'ল, ছেকেণ্ড স্তৰটো গ'ল আৰু তৃতীয় স্তৰত আহিবলৈ বাকী আছে। আৰু সেইবাবে স্বাস্থ্য বিজ্ঞানীসকলে কৈছে যে কৰোণাৰ তৃতীয়টো স্তৰ ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত অহাৰ সম্ভাৱনা আছে। আৰু বৰ্তমান ৰিপৰ্টত প্ৰকাশ পোৱা মতে লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে আমাৰ অসমত কৰোণা পজিটিভৰ সংখ্যা পুনৰ বৃদ্ধি পাবলৈ ধৰিছে। আপোনালোকে চাগে গাঁওসমূহত নিজেই দেখিছে গাঁৱৰ মানুহৰ কিমান জ্বৰ চৰ্দি কাহ, মানে দুই তিনি ঘৰৰ মূৰে মূৰে এজনৰ নহয় এজনৰ জ্বৰ চৰ্দি কাহ হৈছে। অকল গাঁওবিলাকতেই নহয়, চহৰবিলাকতো একে পৰিস্থিতি, মুঠতে কৰোণাৰ পজিটিভৰ হাৰটো বৃদ্ধি পাবলৈ ধৰিছে। তো সেইবাবে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যদিহে ৰাইজে কণ্ট্ৰল নকৰে, যদিহে ৰাইজে মাস্ক নিপিন্ধে, যদিহে ৰাইজে ভালদৰে কৰোণাৰ প্ৰট'কল নামানে, তেনেহ'লে পুনৰ কৰোণাৰ পজিটিভৰ সংখ্যা বৃদ্ধি পাব আৰু কৰোণাৰ পজিটিভৰ সংখ্যা বৃদ্ধি পালেই তেনে লকডাউন নিশ্চয় দিব লাগিব বুলি জনাইছে। আজি মই বজাৰলৈ ওলাই গৈছোঁ, দেখিছোঁ কোনো মাস্কেই লগোৱা নাই, চবেই পূৰা অপেনলি ঘূৰি আছে। ঠিক তেনেকুৱা কথা, চব জেগাতে তেনেকুৱাই হৈছে। গতিকে আপোনালোকে সকলো সময়তে মাস্ক ব্যৱহাৰ কৰক, কৰোণাৰ প্ৰট'কল মানি চলক, নহ'লে কিন্তু লকডাউন তৃতীয় অক্টোবৰ নৱেম্বৰ মাহত খাটাং হ'ব। তো বন্ধুসকল, আপোনালোকে লকডাউন হ'লে ভাল পাব নে বেয়া পাব সেইটো কমেণ্ট কৰি জনাব। পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ সাৰ বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।